रोक हंसला वो मंजर भी आएगी, ऐसे के पास चल समंदर भी आएगी, मत हार कर मत मेरे मंजिल की मुसाफिर, मंजिल भी मिलेगी और मिलने का मजा भी आएगा। हे गाइस वेलकम बैक टू माय चैनल स्टडी विद दुलाल, নতুন দিন নতুন এটা ভিডিও নতুন এটা টপিকের উপর। আজি টপিকটো ইমানে ইম্পর্টেন্ট যে আপুনি কব নোৱাৰে, আজি টপিকটো ইমানে ইম্পর্টেন্ট আৰু এইটো টপিকৰ পৰা এক্সামত কোৱেশ্চন আৰু খুবেই চান্স আছে। তো আপুনি যদি আমাৰ চেনেল প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্রাইব কৰি লব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। আমি অলৰেডি কাৰণে এভৰ্তে দুটা পাছ আমি প্ৰভাইড কৰিছো আপোনালোকক। তো আপোনালোকে সাপোর্টত মই আকৌ এটা ভিডিও নতুন ভিডিও লৈ আহিছো আপোনালোকৰ আগত। সেইটো ভিডিও হৈছে নিউ এপয়েন্টমেন্ট। নিউ এপয়েন্টমেন্ট টপিকটো ইমানে ইম্পর্টেন্ট যে আপুনি যদি ভিডিওটো প্ৰথম 1 মিনিট চাই আপুনি তেতিয়া গম পাব যে ভিডিওটো কিমান ইম্পর্টেন্ট আৰু কিমান চান্স আছে এইটো টপিকৰ পৰা এক্সামত কোৱেশ্চন হোৱাৰ। তেনেহলে বলক আজি আমাৰ ভিডিওটো আৰম্ভ কৰো। ডাইৰেক্টৰ জেনেৰেল অফ বিএছএফ পংকজ সিং, প্ৰেচিডেণ্ট সেক্ৰেটাৰী কপিল দেৱ ত্ৰিপাঠী, इंडियार प्रेसिडेंट रामनाथ कोविंद, एटु बहुत इम्पोर्टेंट है। नीति आयोगर सीईओ अमिताभ कान, अपना नाबार्ड बोर्डर चेयरमैन डॉक्टर जी आर सिंताला, स्टेट बैंकर चेयरमैन दिनेश कुमार खारा, एटु बहुत इम्पोर्टेंट है। सीईओ फोनपे समीर निगम, एमेजनर सीईओ एंडी जेसी, एटु बहुत इम्पोर्टेंट है। पेटीएम सीईओ अपना विजय शेखर शर्मा, फ्लिपकार्टर सीईओ कल्याण कृष्णमूर्ति, एटु इम्पोर्टेंट है। सीईओ पेटीएम मानी वरुण श्रीधर, प्रेसिडेंट ऑफ डीआरडीओ डॉक्टर जी सतीश रेड्डी, एटु इम्पोर्टेंट है, बहुत एग्जाम क्वेश्चन आ गई से। আৰু ডি আৰ ডি এৰ ফুল ফৰ্ম হ'ল ডিফেন্স ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন। মনত ৰাখিব এইটোৰ বিষয়ে অলপ বেছিক জানি ল'ব, এইটো টপিকৰ পৰা কুৱেশ্যন অচৰ অচৰ আহি থাকে। চিইঅ মাইক্ৰ'ছফ্ট সত্য নাডেলা, এইটো বহুত ইম্পৰ্টেণ্ট হয়। নীতি আয়োগৰ চেয়াৰপাৰ্চন হৈছে নৰেন্দ্ৰ মোদী, চেয়াৰমেন অফ ইপিএছচি প্ৰদীপ কুমাৰ যোশী, ইপিএছচিৰ ফুল ফৰ্ম হৈছে ইউনিয়ন পাব্লিক চাৰ্ভিচ কমিশ্যনাৰ। তো ইউনিয়ন পাব্লিক সার্ভিস কমিশনারের বিষয়ে অল্প ডিটেল জানি লব, ইম্পর্টেন্ট হয়। ডিরেক্টর জেনারেল অফ সিআরপিএফ কুলদীপ সিং আইপিএস, চিফ অফ আর্মি স্টাফ জেনারেল মুকুশ নরওয়ানে, এটু বহুত ইম্পর্টেন্ট হয়। চিফ অফ নেভাল স্টাফ এডমিরাল আর হরি কুমার, এটু ইম্পর্টেন্ট হয়। যিমানখিনি নেভাল স্টাফ চিফ স্টাফ আপনার আছে ইয়ার স্টাফ গোটেখিনি ইম্পর্টেন্ট হয়, তেনেকুৱা টাইপ বহুতো এক্সামত কোয়েশ্চন অহা দেখা পোৱা গৈছে। তো এইবিলাক বহুত ইম্পর্টেন্ট হয়। চিফ অফ এয়ার স্টাফ এয়ার মার্শাল বিবেক রাম চৌধুরী, তো বহুত ইম্পর্টেন্ট হয়। এইচডিএফসি এমডি এন্ড সিও এসবিআই মিউচুয়াল ফান্ড নবীনিত মন্নাদ, এসবিআই এমডি এন্ড সিও এসবিআই মিউচুয়াল ফান্ড বিনে এম টনস, সিও এসবিআই কাট রামা মোহন রাও আমারা। তো মই যিমানখিনি আপোনালোকে ডিসকাস কৰিলো গোটেইখিনি ইম্পর্টেন্ট হয়। আৰু এই টপিক বিলাক আপোনালোকে ভালকৈ নোটছ কৰিব আৰু এইবিলাক টপিক আপোনালোকে ভালকৈ পঢ়িব। যেনেকৈ ইয়াতে নীতি আয়োগৰ চেয়াৰপাৰ্চন হৈছে নৰেন্দ্ৰ মোদী। তো নীতি আয়োগৰ বিষয়ে যিমান ডিটেইল আছে, যেনেকুৱা নীতি আয়োগৰ চিইঅ কোন, নীতি আয়োগৰ মানে চেক্ৰেটাৰী কোন, নীতি আয়োগটো কিমানখন গঠিত কৰা হৈছিল, নীতি আয়োগটো ইমানেই ইম্পৰ্টেণ্ট যে আপুনি ক'ব নোৱাৰে কিমান এক্সামতে নীতি আয়োগৰ বিষয়ে কোৱেশ্যন আহিছে। আপুনি যদি চাই গম পাব ইমানেই ইম্পৰ্টেণ্ট হয় নীতি আয়োগটো। তো আমি যিমানখিনি ইম্পর্টেন্ট এপয়েন্টমেন্ট হল গোটেইখিনি এপয়েন্টমেন্টত আপোনালোকৰ আগত ডিসকাস কৰিছো। তো যদি এক্সামত আহে তো এইখিনি ভিতৰৰ পৰা আপুনি এক্সামত কোৱেশ্চন পোৱাৰ খুবেই চান্স আছে। আমি সেইখিনি ডিসকাস কৰিছো যিখিনি মানে এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট হয়। তো আপোনালোকে কি কৰিব, নিউজ বনাই ল'ব। আৰু যেনেকৈ ষ্টেট বেংক অফ ইণ্ডিয়াৰ পৰা বহুতো ধৰণৰ এক্সামত কোৱেশ্চন অহা দেখা পোৱা গৈছে। ষ্টেট বেংকটো কিমানখন স্থাপিত কৰা হৈছে, ষ্টেট বেংকটো হেড কোন হয়, ষ্টেট বেংকৰ গভৰ্ণৰ কোন, তো তেনেকুৱা ধৰণৰ কোৱেশ্যন আহি থাকে। তো আপোনালোকে ষ্টেট বেংক অফ ইণ্ডিয়াৰ বিষয়ে অলপ ভালকৈ পঢ়ি ল'ব। এনেকুৱা ধৰণৰ কোৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয়। তো মই যিমানখিনি ইম্পৰ্টেণ্ট হয় মই আপোনালোকৰ আগত ডিসকাছ কৰি, যদি ভিডিঅটো ভাল লাগিছে লাইক বাটনটো ক্লিক কৰি দিব আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব, যিমান বাৰ আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিব। আপুনি যদি আমাৰ টেলিগ্ৰামত এতিয়াও জইন হোৱা নাই টেলিগ্ৰামত জইন হৈ ল'ব, তেনেহলে আজিৰ ভিডিঅটো আমি ইয়াতে সমাপ্ত কৰোঁ।